রৌ বৰালি শীতল নহয় ডিব্ৰুগড়ত চেং মাছে লগাইছে হাহাকাৰ এটা চেং মাছৰ দাম 1,00,000 টকা অসমতে পোৱা যায় এই দুষ্প্ৰাপ্য চেং মাছবিধ চীন মালয়েছিয়া ইণ্ডোনেছিয়া আদি দেশলৈ ৰপ্তানি হয় অসমৰ চেং মাছ আপুনি হয়তো বিশ্বাস নকৰিব যে এটা চেং মাছৰ দাম 1,00,000 টকা এই 1,00,000 টকীয়া দামৰ 7 খটা চেং মাছ জব্দ কৰিছে বন বিভাগে ইণ্ডিগো বিমানেৰে বহিৰাজ্যলৈ নিবলৈ ওলাওঁতেই ডিব্ৰুগড় বন বিভাগে মোহনবাৰী বিমানবন্দৰত অভিযান চলাই জব্দ কৰে মাছখিনি চৰকাৰী হিচাপত 7 খটা চেং মাছৰ মূল্য প্ৰায় 4.5 কোটি টকা তথ্য অনুসৰি শ্ৰীৰাম চৰকাৰ আৰু যদু চৰকাৰ নামৰ দুজন ব্যৱসায়ীয়ে মোহনবাৰী বিমানবন্দৰৰ পৰা কলকাতালৈ অসমৰ এই চেং মাছ সৰবৰাহ কৰাৰ চেষ্টা চলাইছিল কলকাতাৰ পৰা চীন মালয়েছিয়া ইণ্ডোনেছিয়াকে ধৰি বিভিন্ন দেশলৈ ৰপ্তানি হয় এই মাছ মাছখিনি তেওঁলোকে কলকাতালৈ পঠাব বিচাৰিছিলে গুইজান 300 গিয়াৰ পৰা আনিছিলে বুলি কৈছে এটা 700 পিচ আছে বুলি কৈছে মানে এতিয়া আমি টোটেল গণা নাই পেকেটত আছে অঁ মানুহ দুজন এজন যিজনে আনিছিলে তেওঁৰ নাম জিতেন চৰকাৰ যাৰ গাড়ীত আনিছিলে আৰু শ্ৰীদান চৰকাৰ বুলি এজনে আনিছিলে 300 গিয়া গুইজান 5 নম্বৰ গাঁও বুলি কৈছে এয়াৰপৰ্টত আমি পাইছোঁ তাৰ পৰা তেওঁলোকে কেলকাতালৈ পঠালে হেঁতেন বুলি কৈছে আটক মানে যিকেইজনে আনিছিলে তেখেতসকলক আমি সোধপোছৰ কাৰণে এতিয়া ৰাখিছোঁ সোধপোছ কৰি আছোঁ এই চেং মাছবিধৰ ইমান মূল্য কিয় কেৱল অসমতে উপলব্ধ এই চেং মাছবিধ অসমৰ এই চেং মাছৰ বিশ্বৰ বিভিন্ন দেশত আছে ব্যাপক চাহিদা আন্তঃৰাষ্ট্ৰীয় বজাৰত এটা চেং মাছৰ দাম $1,500 ভাৰতীয় মূল্যত প্ৰায় 1.25 লাখ টকা ঠাইভেদে বেলেগ বেলেগ নামেৰে জনাজাত এই মাছবিধ অসমৰ ওৰাং ৰাষ্ট্ৰীয় উদ্যান ডিব্ৰু চৈখোৱা ৰাষ্ট্ৰীয় উদ্যান পবিতৰা অভয়াৰণ্যৰ বিভিন্ন জলাশয়ত পোৱা যায় এই দুষ্প্ৰাপ্য চেং মাছবিধৰ ক্ৰয় বিক্ৰয় অসমত সম্পূৰ্ণৰূপে নিষিদ্ধ কিন্তু একাংশ দুষ্ট চক্ৰ কেৱল অসমতে পোৱা এই মূল্যৱান মাছবিধ বিভিন্ন সময়ত অসম তথা ভাৰতৰ পৰা বিভিন্ন সময়ত চোৰাংভাৱে ৰপ্তানি কৰি আহিছে জুনৰ পৰা কিনো সদিয়া জুলাই কলে লৈ গৈছিল এইটো এয়াৰপৰ্টত গৈছিল এয়াৰপৰ্টৰ পৰা এয়াৰপৰ্ট কলে গৈছিল কলকাতা মাৰ্কেটত যাব কিমান আছিল মাছ মাছ আছিল 7 কপি 7 কপি কৈ আছিল এইটো বিজনেছটো আমাৰ হৈ গ'ল 15 বছৰ মান হ'ল আপোনালোকৰ ওপৰত মালিক আছে আছে আমাৰ আছে মালিক আছে কি নাম মালিকৰ চৌধুৰী এণ্টাৰপ্রাইজ কোম্পানীৰ নাম ৰাজীৱ চৌধুৰী ৰাজীৱ চৌধুৰী কোন হয় কলকাতা লিংগোসানি কলকাতা আৰু আপোনাৰ ইয়াত ইয়াত কোনে কি কৰে ইফালে ডিব্ৰুগড়ত 7 খটাকৈ এই দুষ্প্ৰাপ্য চেং মাছ জব্দ হোৱাৰ পাছত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মায়ো এক টুইট যোগে এই কথা সদৰি কৰিছে ব্যুৰ' ৰিপৰ্ট অসম লাইভ 24